বৰ্তমান মই গৈ আছো বৰপেটা জিলাৰ বৰাপাৰ অঞ্চলত আমাৰ ছেকেণ্ড দ্বিতীয় নিশা আছিলে গতিকে আজি মই ৰাইজৰ বাবে কেৱল ৰাইজৰ বাবে আৰু কমিটি মানুহসকলৰ বাবে মই নাট মঞ্চস্থ কৰিবলৈ গৈ আছোঁ আৰু এই ক্ষেত্ৰত এতিয়ালৈকে যিহেতু একো সিদ্ধান্ত ল'ব পৰা হোৱা নাই বা থিয়েটাৰ কৰ্তৃপক্ষই এতিয়ালৈকে মোক তেওঁলোকৰ ক্লেৰিফিকেশ্যন দিয়া নাই এই ক্ষেত্ৰত গতিকে আমি হয়তো নাট বন্ধ কৰি ৰাখিব নোৱাৰোঁ কাৰণ

আৰু সঁচাকৈ এনেকৈ ক'ব বুলি ভবা নাছিলোঁ হঠাৎ ইমান নমস্কাৰ লগতে আপোনালোক সকলোৱে মোৰ সেৱা গ্ৰহণ কৰিব এইখিনিতে মই এই ভিডিঅ'টিৰ জৰিয়তে এই লাইভটিৰ জৰিয়তে জনাওঁ যে কালি যিটো ঘটনা হৈ গ'ল যাৰ ফলত মই লাইভ আহিবলগীয়া হৈছিলে আৰু আজি যিহেতু যিবোৰ সংবাদ মাধ্যম এতিয়া বৰ্তমান চলি আছে নিউজৰ ৰিলেটিড গতিকে এই সকলোবোৰ আপোনালোকে যিহেতু চাই আছে আপোনালোকে হয়তো নিজে গম পাইছে গতিকে আজি মই এই লাইভটোৰ জৰিয়তে মই কওঁ যে এতিয়ালৈকে যিহেতু কোনো এটা সিদ্ধান্তত উপনীত হ'বলৈ পৰা নাই আমি লগতে থিয়েটাৰ কৰ্তৃপক্ষ আৰু মই গতিকে এতিয়ালৈকে একো মীমাংসা হোৱা নাই সেয়েহে যিহেতু এই ঘটনাটোৱে আমাৰ আজি বৰপেটাৰ জিলাৰ বাৰাপেটা কমিটিৰ কোনো সদস্য অৰ্থাৎ তেওঁৰ সেই অঞ্চলৰ বাসী জড়িত নহয় গতিকে তেওঁলোকৰ এই ক্ষেত্ৰত কোনো ধৰণৰ দুখ নাই গতিকে মই আজি তেওঁলোকৰ হৈ তেওঁলোকৰ বাবে আজি অনুষ্ঠানলৈ গৈ আছোঁ তেওঁলোকৰ আগত যিহেতু আমাৰ দ্বিতীয় নিশা আছে গতিকে দ্বিতীয় নিশা আমাৰ আজি প্ৰণৱ বৰুৱাৰ নৰ্টকী নন্দিতা আছিলে গতিকে আমি সেই নাটখন মই এতিয়া অন্ধস্থ কৰিবলৈ গৈ আছোঁ কেৱল ৰাইজৰ বাবে কাৰণ ৰাইজৰ সন্মুখত বা ৰাইজৰ ওপৰত কোনো সিদ্ধি উদ্ধত নহয় গতিকে তেওঁলোকৰ বাবে আজি যিহেতু আমাৰ তিনিদিনীয়া চুক্তি আছিলে এই বৰপেটা জিলাৰ বাৰাপা অঞ্চলত গতিকে কাইলৈ অনুষ্ঠানটি কাইলৈ কথা আমাৰ যিহেতু তিনিদিনীয়া অনুষ্ঠান আছিলে কাইলৈ কাইলৈ নাটখনৰ বিষয়ে মই বৰ্তমান কাইলৈ কথাটো মই কাইলৈ লাইভত ক'বি কিন্তু আজি এতিয়া বৰ্তমান মই গৈ আছো বৰপেটা জিলাৰ বৰাাপাৰা অঞ্চলত আমাৰ ছেকেণ্ড দ্বিতীয় নিশা আছিলে গতিকে আজি মই ৰাইজৰ বাবে কেৱল ৰাইজৰ বাবে আৰু কমিটি মানুহসকলৰ বাবে মই নাট মঞ্চস্থ কৰিবলৈ গৈ আছোঁ আৰু এই ক্ষেত্ৰত এতিয়ালৈকে যিহেতু একো সিদ্ধান্ত ল'ব পৰা হোৱা নাই বা থিয়েটাৰ কৰ্তৃপক্ষই এতিয়ালৈকে মোক তেওঁলোকৰ ক্লেৰিফিকেশ্যন দিয়া নাই এই ক্ষেত্ৰত গতিকে আমি হয়তো নাট বন্ধ কৰি ৰাখিব নোৱাৰোঁ কাৰণ বহুতো আশা কৰি পেলাই সেই কমিটিখনে আমাৰ থিয়েটাৰখন মাতিছে গতিকে তেওঁলোকে যাতে কোনো এটা অসুবিধাত সন্মুখীন হ'বলগীয়া নহয় গতিকে আমি তেওঁৰ বাবে মই তেওঁৰ বাবে বিশেষকৈ এই কমিটীসকলৰ বাবে চিন্তা কৰি বা তেওঁলোকৰ সেই অঞ্চলৰ লোকসকলৰ বাবে চিন্তা কৰি পেলাই মই আজি নাটখন মঞ্চস্থ কৰিবলৈ গৈ আছোঁ গতিকে আপোনালোকক সকলোৱে আশীৰ্বাদ দিব কিবা ভুল ভান্তি হ'লে ক্ষমা কৰিব কাৰণ মই জানো আজি যদি মই নিজে শুদ্ধ আছোঁ গতিকে মই শুদ্ধৰ হৈ পেলাই মই নিজৰ নিজৰ বাবেই মাত মাতিবই লাগিব আৰু আপোনালোকে মোৰ লগত আছে বুলি মই জানো আপোনালোকে এনেকৈ মৰম আশীৰ্বাতি থাকিব মোৰ ছাপৰ্টত হৈ কথা কৈ থাকিব বাকী আপোনালোকৰ হৈয়ে এনেকৈ কাম কৰি যাম যিহেতু অভিনয়টো মোৰ এটা পেচা মোৰ প্ৰ প্ৰফেশ্যন মই ভাল পাওঁ কৰি গতিকে কেৱল আপোনালোকৰ বাবে